Hello, bondhu bandhobi hokol. Aji dhuniya video ta loi aisu horu moru video. Aru ephale moi duporia hajor karone banabole loi aisu. Mane banai aisu jilimili khutura aru tengasi tenga tu aru tate eta alu bhangi disu. Aru kon bilahi tu okoman pisot dim aru aru amar baidou mane borjona hokol ahile kukura jor pra ghorole. Aru ephale moi etia kolil puri aisu. Kolil tu alu logo dhuniya ke piti koi kham. Aru ephale baidou dhui ase mithi hak tu khai hosake bahut bhal lage. Olop piti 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 lage. Aru hosake aru ephale baidue mithi hakini dhuniya ke dhui mele mu ready koi dise moi dhuniya ke bhaji banam aru ephale ronga chaul tu tiyai thaise mane dadai khai bhal pae mane borjonai khai bhal pae aru ephale baidue hakini kati dise dhuniya ke aru ekhin dhuniya ke moi bhaji banam aru etia ephale moi chatni kane norohingho podina kiba kibi mosondoi ebilak moi dhui asu ekhini dhuniya ke chatni banam kon bilahi logot aru etia kon bilahi season khai hosake bahut bhal lage aru eta kotha kobole pahoisu amar dada baido hote mane ghorole ahile mane baido etia iyate thakibo mane bhotija keta iyate school dibo dada mane kukura jor pra ntpc sakori kore dada ntpc engineer hoy dada etia transfer hoise rasile tar etia tale gusi jabo tar agote mane 13 tarikh holike thakibo aru iyate tar pisot etia dhuniya ke dujoniye mili juli ene dhore kori asu aru ephale কাটিয়াছো দেখিছে আৰু চাটনি খাই আপোনালোকে কেনেকুৱা পায় বাৰু মই কিন্তু এনেকুৱা গ্ৰীন চাটনিখন খাই হসকে বহুত ভাল লাগে তাকে আৰু দুজনীয়ে ধুনিয়াকে মিৰিজুলি কৰি আছো আমি ইয়াত যিমান দিন থাকো আমাৰ নতুন ঘৰ বনাই আছে এটো হ'ব ভৱিষ্যতে আমাৰ দাদাৰ মানে দাদাৰ নামত আছে এটো ঘৰ আৰু আমাৰ ঘৰটো বনাই আছে হেতু ক্লিয়াৰ হবলে আৰু অলপ দিন লাগিব তাত আমি গুছি যাম যিকেদিন আছো ধুনিয়াকে দুজনীয়ে মিৰিজুলি কৰি খাইছো আৰু সকে ভাল লাগে নহয় জানো জাহাজলি হলেও মানে নিজকে বেলেগ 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 এখন ঘৰ পা আহিছো কিন্তু নিজকে ভাই ভনী হিচাপে ভাবিব লাগে মানে ইজনি হিজনি লগত মানে অনিয়াবগিয়া হ'ব নালাগে মানে তাই কৰিছে মই নকৰো হেতু হ'ব নালাগে বা মই কৰিছো তাই কেলে কৰা নাই হেবু মনোভাব থাকিব নালাগে ইজনিয়ে নোৱাইলে ইজনিয়ে কৰিব লাগে ইজনিয়ে যদি কিবা এটা কামত ব্যস্ত হৈ আছে নোৱাইছে তেতিয়া ইজনিয়ে কৰিব লাগে তেতিয়া মানে ঘৰখনত মানে হাই কাজিয়া বা কিবা কিবি হেবলাক নহয় আৰু আৰু এফালে মই ধুনিয়াকৈ পিটিকা বনাই ললোঁ এফালে দেখিছেনে এয়া হ'ল কলডিলৰ আলু পিটিকা ইয়াতে মই জলকীয়া পুৰি দিছোঁ পিটিকি কৰিম আৰু এফালে মোৰ বইল চব্জি হৈ গ'ল আৰু দেখাই আছোঁ ৰ'ব আৰু এফালে মই বনালোঁ চাটনি এফালে দেখিছে আৰু এতিয়া মই এইখিনি মিঠি শাকখিনি দেখাবলৈ লৈছোঁ ইয়াত ধুনীয়াকৈ মিঠি শাকখিনি ভাজি বনাই থৈছোঁ আৰু এটা বস্তু আপোনালোকক দেখাবলৈ মই পাহৰি গ'লোঁ মানে শুকতি শুকতিখিনি বনাবলৈ মানে শুকতিখিনি শুকতিৰ ভিডিঅ'টো মানে মই পাহৰি গৈছিলোঁ দিবৰ কাৰণে লাষ্টত দি দিলোঁ এয়া হ'ল শুকতি চুঙা মা ঘৰৰ পৰা আনিছিলোঁ বহুত দিনতে এতিয়া ধুনীয়াকৈ থৈ দিছিলোঁ অকণমান আছে তাকে ধুনীয়াকৈ বনাই মেলি খাওঁ তো এয়াই আছিল আজি মোৰ ভিডিঅ'টো আপোনালোকে কেনেকুৱা পালে